হয় সম্প্ৰতি ৰাজ্যখনত বিদ্যুতৰ যি লুকা ভাকু আৰু অধিক হাৰত যি বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হৈছে তাক লৈ সৰ্বসাধাৰণ ৰাইজ অতিষ্ঠ হোৱাৰ লগে লগে বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্য সাব্যস্ত কৰা দেখা গৈছে আৰু আজি গহপুৰ যি গহপুৰ উপ সংমণ্ডল যি বিদ্যুৎ উপ সংমণ্ডল সেই কাৰ্যালয়ত গহপুৰ আঞ্চলিক যি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বিষয়ববীয়াসকলে আহি ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে আৰু কাৰ্যালয় ঘেৰাও কাৰ্যসূচী এটা লোৱা দেখা গৈছে আৰু এই মুহূৰ্তত আমি কিছু মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম এই মুহূৰ্তত মোৰ ভিডিঅ' প্ৰচাৰ দেখুৱাই আছে সমগ্ৰ পৰিৱেশটো আৰু কিছু মন্তব্য ল'ব পৰা চেষ্টা কৰিম আজি কিহৰ কাৰণে গহপুৰ যি বিদ্যুৎ উপ সংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰিবলগীয়া হৈছে আজি অসম জাতীয় যুৱ ছাত্ৰ বিষয় গহপুৰ আঞ্চলিক কমিটিয়ে বিদ্যুৎ উপ সং মণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰিবলগীয়া হৈছে এইটো কাৰণে যে অত্যাধিক বিদ্যুৎ মাচল বিদ্যুতৰ আপোনাৰ কাৰেণ্টৰ লোড শ্বেডিং এতিয়া জনসাধাৰণৰ হাশাস্তি কৰিছে গতিকে এইবা বিভাগটোত শক্তিমন্ত্ৰী নললিচা গাৰচুজা বাইদেউক আমি অতি সোনকালে পদত্যাগ কৰাৰ দাবী জনাইছোঁ আৰু অনাত্থাই আজি ঘেৰাও কাৰ্যসূচীতে আমি কিন্তু শান্ত নাথাকোঁ পৰৱৰ্তী সময়ত ইয়াতকৈ আমি এই ভয়াৱহ কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য থাকিম আপোনালোকে জানে যে দিল্লী কৰ্ণাটক একে আদি কৰি বিভিন্ন ৰাজ্যত কিন্তু বিনামূলীয়া বিদ্যুৎ যোগান ধৰি আছে এই চৰকাৰখনে আপোনালোকে এই নিৰ্বাচনৰ আগত হাজাৰজনে আমাক প্ৰতিশ্ৰুতি দিছিলে যে চৌবিছ ঘণ্টাই বিদ্যুৎ যোগান ধৰিম বুলি গতিকে আপোনালোকে দেখিছে যে আজি আপোনালোকৰ হাৰ শাস্তি হৈছে যে সঘনাই বিদ্যুৎ কটন কৰে বিদ্যুতৰ কোনো ভলটেজ নাথাকে গতিকে মানুহে আজি হাৰশাস্তি কৰি আছে গতিকে এই বিভাগটো যাতে অতি সোনকালে যেন উপযুক্ত উপযুক্ত শিক্ষা উপযুক্ত শক্তি মন্ত্ৰীৰ হাতত যাতে দায়িত্ব দিয়ে তাৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী বিভিন্ন সময়ত এই বিভাগটো বা চৰকাৰে দায় কৰা মন্তব্য কৰা দেখা যায় যে পৰ্যাপ্ত পৰিমাণৰ বিদ্যুৎ ক্ৰয় কৰিব নোৱাৰ কাৰণে ৰাইজক যোগান ধৰিব পৰা নাই বুলি কয় কি ক'ব আপোনাৰ এই বিভাগটোৱে নহয় অসম চৰকাৰখনে তুলুঙা মন্তব্য আগবঢ়ায় আপোনালোকে দেখিছে সিদিনাখন যে পিঁয়াজৰ অত্যাধিক মূল্য বৃদ্ধি হৈছে বুলি ক'লে যে তেওঁলোকে টমেট' চ'চ দি পেলাই আঞ্জা বনাবলৈ কৈছে বা বিভিন্ন পৰামৰ্শ দিছে গতিকে শক্তিমন্ত্ৰী ডাঙৰীয়া এটা ব্যৰ্থ হৈছে সাংঘাটিক সাংঘাটিকভাৱে ব্যৰ্থ হৈছে গতিকে আমি এ পি ডি এছলৈ আজি কাৰ্যালয়লৈ ঘেৰা কৰি আমি শান্ত নাথাকোঁ পৰৱৰ্তী সময়ত কিন্তু ইয়াতকৈ আমি সঘনাই প্ৰতি মাহে বা প্ৰতি সপ্তাহত আমি কাৰ্যসূচী ল'বলৈ প্ৰস্তুত হ'ম আজি দেখিছে আজি পখৰ গৰমতো কিন্তু আমাৰ সৰ সতীৰ্থ ওলাই আহিছে গতিকে আজি এই গহপুৰ আঞ্চলিক কমিটিয়েহে আমি এই কাৰ্যসূচী লৈছোঁ আমি জিলাভিত্তিক কাৰ্যসূচী কাৰ্যসূচী গ্ৰহণ কৰিলে আমাৰ চাৰি পাঁচ পাঁচ হাজাৰ মানুহ সতীৰ্থ গহ হ'ব গতিকে আমি কোনোবা এদিন কিন্তু বিশ্বনাথ সদৰত আৰু গহপুৰত কিন্তু এই কাৰ্যলোকাই ঘেৰা কৰিম যদি গহপুৰৰ সমষ্টিবাসী ৰাইজে যদি এই বিদ্যুতৰ যদি যোগান সঘনাই নাপায় আপোনালোকে জানে যে ঘাইগাঁও অঞ্চলত বিদ্যুতৰ লুকা ভাৱৰ কাৰণে ৰাইজ অতিষ্ঠ হৈছে হয় গহপুৰ টাউনখনত আপোনাৰ ৰিভিউ বেছি আহে টাউনৰ মানুহখিনিয়ে সুবিধা পাইছে আজি হাঁহজনৰ সুবিধা পোৱা নাই কলাবাইদ সুবিধা পোৱা নাই তাত আপুনি যদি আপুনি আপোনালোকে যদি ছাৰ্ভে কৰে ঘৰে ঘৰে গৈ পেলাই আপোনালোকে শুনিব যে ৰাইজে জনসাধাৰণে কিন্তু আপোনালোকক স্পষ্টভাৱে ক'ব আমি সদায় জনসাধাৰণৰ পক্ষত থাকি আমি আন্দোলন কৰিছোঁ আমি আন্দোলন নামত আন্দোলন কৰা যুৱ ছাত্ৰ পৰিষদে কেতিয়াও আন্দোলনৰ মতে আন্দোলন নকৰে যুৱ ছাত্ৰ পৰিষদ এটা জাতীয় সংগঠন তেওঁ অসমৰ ৰাইজৰ স্বাৰ্থত স্বাৰ্থত থাকি স্বাৰ্থহে মান মাতে সদায় অসমৰ ৰাইজৰ স্বাৰ্থত থাকি কিন্তু কাম কৰে বিশ্বজিত কৈছিলে যদি বিদ্যুৎ নাথাকে গছৰ তলত জীয়ৰী ল'বলৈ কৈছিলে ছাঁ ল'বলৈ কৈছিলে চাহ অসমৰ এজন সমান্য অধ্যক্ষ ডাঙৰীয়া তেওঁ যদি এনেকুৱা এখন তুলগীয়া মন্তব্য আগবঢ়ায় গতিকে তেওঁ তেওঁ যদি তেওঁ ল'ৰা ছোৱালীকেইটা তেওঁ যদি পৰিয়ালবৰ্গ যদি তেনেকৈ যদি গছৰ ছাঁত লৈ থাকি যদি তেওঁ ভিডিঅ' কৰে বা জনসাধাৰণক দেখুৱায় তেওঁ যদি তেনেকৈ থাকিব পাৰে তেতিয়াহ'লে জনসাধক দোষক আগবঢ়াই তেওঁ কৰি দখক লোকক পৰামৰ্শ দিয়াৰ আগত কৰি দখুৱাব লাগিব নিজে উপদেশতকৈ আৰ্হি ভাগ বুলি ক'ব পাৰি নেকি হয় উপদেশতকৈ আৰ্হি ভাগ মই সেইটো কথাই কৈছোঁ নিজে কৰি দোষক তাক তেওঁ অসমৰ এজন বিধানসভা অসম বিধানসভাৰ অধ্যক্ষ তেওঁ অসমৰ বিধানসভাৰ অধ্যক্ষ গতিকে এনেকৈ গতিকে আপোনালোকে জানে যে গোটেই চৰকাৰখনে তুলুঙা মন্তব্য আগবঢ়ায় আপুনি অকল অধ্যক্ষ ডাঙৰে নহয় আৰু এই অতুল বৰা বিধায়ক গুৱাহাটী বিধায়ক ডাঙৰ তুলুঙা মন্তব্য আগবঢ়ায় আপোনালোকে পবিত্ৰ মাংস মন্তব্য আগবঢ়াই অসমৰ অসম চৰকাৰখনে তুলুঙা মন্তব্য আগবঢ়াই এই ফাঁকি আৰু বাকী দেশ চৰকাৰখন চলি আছে হয় আমি ইতিপূৰ্বে দিয়া নিশ্চিত স্বাদক দেখি উৎকট গৰমকো নেওচি আজি গহপুৰ যি জাতীয়তা যুৱ ছাত্ৰ পৰিষদ গহপুৰ আঞ্চলিকৰ যি বিষয়বীয়াসকল ওলাই আছে আৰু গহপুৰ যি বিদ্যুৎ উপ সংমণ্ডল সেই অফিচ ঘেৰাও কৰা দেখা গৈছে বিদ্যুতৰ যি লুকা ভাকু আৰু অধিক হাৰত মাচুল বৃদ্ধি তাক লৈ অতিষ্ঠ ৰাইজে আজি প্ৰতিবাদ সাব্যস্ত কৰিলে গহপুৰৰ বিদ্যুৎ উপ সংমণ্ডল কাৰ্যালয়ত